হাই হেল্ল' নমস্কাৰ এল ৱেলকাম বেক টু মাই ইউটিউব চেনেল। আজি আমাৰ ঘৰত আছে নামঘৰ লোৱা, এয়া পুৰা একদম আমাৰ পুতুদা পুৰা সজোৱাত ব্যস্ত আছে। চাই থাককচোন ভিডিঅ'টো, স্কিপ নকৰিব, অকণমান দেৰিকৈ লগ পোৱা আছোঁ আপোনালোকক। কিমান মানুহ হয় দেখুৱাই আছোঁ, এতিয়া চাওক এটাও মানুহ নাই। অলপ দেৰিকৈ চাব কিমান মানুহ আহে, বাৰু ভিডিঅ'টোত লগ পাই আছোঁ, স্কিপ নকৰিব। চাই যাওক, চাওক ৰাইজ কেনেকুৱা লাগিছে। পুৰা গামোচা লৈ লৈছোঁ, এয়া মোৰ লগত আছে, এইফালে আমাৰ লগত আছে শুকান, আৰু এইফালে পুৰা আমাৰ এয়া উজা এটা আহি পাই গৈছেহি। কওকচোন বিজুটো কেনেকুৱা পায়। চাওক গোটেই মানে পিঠাগুড়ি খুন্দিবৰ কাৰণে মানে পুৰা আৰু প্ৰচেছ ৰেডি কৰি থকা হৈছে, পুৰা ভোজ বনোৱাত ব্যস্ত আছে। কি কি আইটেম ৰাখিছে ইয়াতে? পনীৰ আছে, আৰু তাৰপিছত দালি, আৰু দালি ভাজি আছে, লেবেৰা ভাজি, এয়া ভকতৰ খানা, ভকতে বনাই আছে পুৰা। এয়া আমাৰ লগত আছে হেমন্ত হাজৰিকা আৰু পুলিন খুৰা, পুৰা পনীৰ কটাত ব্যস্ত। নমস্কাৰ দেই। আইটেম কি কি ৰাখিছে? দাঁত নোহোৱা মানুহৰ কাৰণে পনীৰ, আৰু চাওক ৰাইজ কিমান মানুহ আহিছে আজি আমাৰ ঘৰলৈ।
চাই কেনেকৈ পালে, যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰিব, লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব। ধন্যবাদ।